শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল যিসকলৰ ইলেকশ্যন ডিউটিত প্ৰিচাইডিং অফিচাৰ বা ফাষ্ট পুলিঙৰ দায়িত্ব পৰিছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ আৰু এই ভিডিঅ'টো তৃতীয় খণ্ড ইয়াৰ আগত মই এই সম্পৰ্কত দুটি ভিডিঅ' আগবঢ়াই থৈছোঁ সেই দুটি ভিডিঅ' নোচোৱাকৈ আপোনালোকে এই ভিডিঅ'টো নাচাব যিসকলে এবাৰ নতুন প্ৰিচাইডিং অফিচাৰ পাইছে আপোনালোকে সেই দুটি ভিডিঅ' চোৱাৰ পিছত এইটো চাব তেতিয়াহে আপোনালোকে কথাখিনি বুজি পাব আৰু যিসকলে আগতেও প্ৰিচাইডিং কৰিছে তেওঁলোকে যদি মনত পেলাবৰ কাৰণে ভিডিঅ'টো চাম বুলি ভাবিছে তেন্তে চাব পাৰে মই এই ভিডিঅ'টিত বা ইয়াৰ আগৰ দুটি ভিডিঅ'টিত প্ৰিচাইডিং অফিচাৰসকলৰ বাবে সহায়ক হোৱাকৈ এটি ফ্লো চাৰ্ট আলোচনা কৰি আছিলোঁ আজিৰ সেই আলোচনাৰ একেবাৰে অন্তিম খণ্ড আজি এই অন্তিম খণ্ডটোত আমি আমাৰ পুলিং ষ্টেচনৰ পৰা উভতি অহাৰ পিছত আমি ইভিএমখিনি লৈ অহাৰ পিছত আমি কেনেকৈ জমা দিম তাৰ পিছত সেই প্ৰচেছখিনি জমা দিয়াৰ প্ৰচেছখিনি আজি এই ভিডিঅ'টিত আমি আলোচনা কৰিম প্ৰথম আমাৰ চেকিং কাউণ্টাৰ আমাৰ দুটা কাউণ্টাৰ থাকিব এটা চেকিং কাউণ্টাৰ আৰু এটা ৰিচিভিং কাউণ্টাৰ মেটেৰিয়েলছ ৰিচিভিং কাউণ্টাৰ আমাৰ প্ৰথম চেকিং কাউণ্টাৰত আপোনালোকে কি কৰিব লাগিব সব নাম্বাৰ 1 আপোনালোকে ফৰ্ম 17C আপোনালোকে 2 কপি জমা কৰিব লাগিব তাৰ এইবোৰ চেক কৰিব তেওঁলোকে মানে চেক কৰি পাছত আমি ৰিচিভিং কাউণ্টাৰত এইখিনি দি দিম চেকিং কাউণ্টাৰতো কিছুমান মানে আপোনাৰ থব কিছুমান ফৰ্ম আৰু এইবোৰ সব ফৰ্ম আপোনালোকে নিৰ্দিষ্ট যিবোৰ এনভেলপ থাকিব সেই এনভেলপত ভৰাই দিব সো নাম্বাৰ 1 আমাৰ ফৰ্ম 17C 2 কপি 1 কপি will be kept in the counter এই চেকিং কাউণ্টাৰত 1 কপি থৈ দিব and 1 copy will be returned back which would be sealed and submit with control unit in the receiving counter so আমাৰ 17C 2 কপিৰ 1 কপি আমাৰ চেকিং কাউণ্টাৰত থৈ দিব আৰু এটা কপি আমাক ঘূৰাই দিব আমি সেই কপিটো আমি কন্ট্ৰোল ইউনিটৰ লগত সিল কৰি আমি এটো জমা দিব লাগিব ৰিচিভিং কাউণ্টাৰ নাম্বাৰ 2 প্ৰিসাইডিং অফিচাৰ্স ডায়েৰী 1 copy will be kept in the checking counter so presiding officers diary নালকে হেতু চেকিং কাউণ্টাৰতে তেওঁলোকে থব মোক বহুতে ইয়াৰ আগৰ দুটি ভিডিঅ'ত কমেন্ট কৰি আছে যে প্ৰিসাইডিং অফিচাৰ্স ডায়েৰী কেনেকৈ ফিল আপ কৰিব লাগে বা এই 17C ফৰ্ম এইবোৰ কেনেকৈ ফিল আপ ফৰ্মবোৰৰ বিষয়ে সুধি আছে মই ইয়াৰ পিছত ইয়াৰ নেক্সট ভিডিঅ'ত মই সেই ফৰ্মবোৰ আলোচনা কৰিম so presiding officers diary হৈ গল next number 3 presiding officer declaration এটো 2 কপি 2 copies will be kept in the checking counter এটো presiding officer যেটো declaration আমাৰ declarationৰ 4টা পাৰ্ট থাকে part 1 part 2 part 3 part 4 so আমাক ইয়াত part 2 টো ইমান দৰকাৰ নহয় part 1 part 3 আৰু part 4 টো আমাক লাগে so সেই declaration টো next number 4 visit sheet and 16 point observer report etu 1 copy etu 1 copy লাগিব and will be kept in the checking counter next mock poll certificate 1 copy will be kept in the checking counter mock poll certificate আমি mock poll কৰাৰ সময়ত আমি যেটো certificate প্ৰস্তুত কৰিছিলো সেই mock poll certificate এখনৰ checking counter লব next plastic box containing VVPAT mock poll slips এটো 1 copy এটো এটাই থাকে যেটো প্লাষ্টিক বক্স আমাক এটাই দিব next number 7 metal seal 1 copy will be kept in the checking counter next আপোনালোকে এইখিনি কথা যদি লিখি লয় আপোনালোকৰ কাৰণে খুব সুবিধা হ'ব আৰু যদি ইয়াৰ PDF লাগে তেন্তে মোক কমেন্ট কৰিব আমাৰ বা মোৰ টেলিগ্ৰাম চেনেল আছে এই ভিডিঅ'টি ডেসক্ৰিপচন বক্সত মই লিংকটো দি থৈছো আপোনালোকে সেই লিংকৰ যোগেদি গৈ মোৰ টেলিগ্ৰাম চেনেলত জয়েন হ'ব পাৰে তাত মই বিভিন্ন তথ্য আগবঢ়াই থাকো আপোনালোকে তাতো ইয়াৰ PDF ফৰমেটটো পাই যাব so metal seal হৈ গল number 7 next voters turnout report
যেটো PS05 বুলি কওঁ এটো 2 কপি next declaration in form 49MA if any next vouchers for remuneration and contingency next 20 point information or next battery of VVPAT এইখিনি চেকিং কাউন্টাৰত চেক হ'ব আৰু ইয়াৰে কিছুমান চেকিং কাউন্টাৰত থব তাৰ পিছত আমাৰ ৰিসিভিং কাউন্টাৰ তাৰ ৰিসিভিং কাউন্টাৰত আমাৰ কি ল'ব তেওঁলোকে গোটেইখিনি ৰিসিভিং কাউন্টাৰতে ৰিসিভ কৰিব তেওঁলোকে নম্বৰ A pulled control unit plus 17C ballot unit and VVPAT so receiving counter আমি প্ৰথমতে তেওঁলোকে আমাৰ পৰা কি বিচাৰিব তেওঁলোকে কন্ট্ৰোল ইউনিট বিচাৰিব আৰু প্লাস 17C মানে আপোনাৰ সেই 17C যি দুটা আমি কপি কৰিছিল এটা কপি আমাৰ চেকিং কাউন্টাৰত থৈ দিলে আৰু এটা কপি যে আমাক দিলে সেই কপিটো আমি কন্ট্ৰোল ইউনিটত আমি লগাই দিব লাগিব এটা সিল কৰি দিব লাগিব আৰু হেতু তাৰ লগতে ব্যালট ইউনিট আৰু ভিভিপ্যাট এইখিনি প্ৰথমতে তেওঁলোকে ল'ব নম্বৰ বি ফাৰ্স্ট পেকেটত কি হোমাব চাও ফাৰ্স্ট পেকেটত এটো হৈছে স্ট্যাচুটৰি কভাৰস তো গ্ৰীন কালাৰ থাকিব নম্বৰ 1 sealed cover containing marked copy of electoral roll marked copy এইখিনি এটো marked copy of যেটো electoral roll হে electoral roll copy to এটো seal কৰি আপোনালোকে ফাৰ্স্ট পেকেটত দিব next seal cover containing form 17A along with list of ASD voters who were allowed to vote from the ASD list after proper scrutiny if any এইটো থাকিব next থাকিব আপোনাৰ seal cover containing voter slip যিখিনি voter slip আছিল সেইখিনি তাৰপিছত next থাকিব unused tendered ballot papers আৰু next থাকিব used tendered ballot papers and list 17B so এইকিটা বস্তু আমাৰ ফাৰ্স্ট পেকেটত হোমাব ফাৰ্স্ট পেকেটত আমাৰ কি যাব marked copy of electoral roll এইখিনি সব সিল কৰা আপোনালোক next 17A যিখন ফৰ্ম next আমাৰ থাকিব voter slip next unused tender ballot papers আৰু next used tendered ballot papers সেকেন্ড পেকেটত কি যাব সেকেন্ড পেকেট আপোনালোকৰ yellow কালাৰ থাকিব non statutory covers সেকেন্ড পেকেটত আপোনালোকৰ যাব cover containing other electoral rolls তাৰপিছত appointment letters of polling agents in form 10 next EDC in form 12B next sealed cover containing list of challenged voters in form 14 next list of blind and infirm electors in form 14A next the declaration obtained from electors on their age next 7 number receipt book and case if any in case of challenge votes next unused and damaged paper seal next voter slips unused voter slips unused and damaged special text and unused and damaged strip seal এইখিনি সেকেন্ড পেকেটত যাব থাৰ্ড পেকেটত আপোনাৰ কি থাকিব ব্ৰাউন কালাৰ হ'ব handbook for presiding officer manual on EVM and VVPAT number 3 indelible ink set stamp pad arrow cross mark rubber stamp cup for setting the indelible ink এইখিনি থাৰ্ড পেকেট আৰু ফৰ্থ পেকেটত এটো ব্লু কালাৰ হ'ব unused canvas bags or cloths cover containing any other papers as directed by returning officer and any other items that are left out আৰু এক্সট্ৰা আপোনালোকৰ যেটো ভোটিং কম্পাৰ্টমেন্ট হেতু দিব এই চাৰিটা পেকেট হ'ব তো এইখিনি পেকেট আপোনালোকে ভালকে ৰেডি কৰি দি দিয়ে আপোনালোকৰ কাম প্ৰাইসেস ইয়াত তলত মই এটা কথা লিখি থৈছিলো এইখিনি আপোনালোকে জানে চাগে আজি সকলে না জানে তেওঁলোকে জানি ল'ব পাৰে এইখিনি মই লিখিছো ডকুমেন্টস
that can be used as proof of identity at polling station. আমাৰ এপিক নানিলে মানে আমি তাত আমি এপিক আনিলেও আমি এইখিনি ডকুমেণ্ট আইডেণ্টিটি প্ৰুফৰ হিচাপে আমি হেৰি কৰিব পাৰোঁ কি কি ইয়াত লিখি থৈছোঁ চব 1 নম্বৰ এপিক নম্বৰ 2 পাছপোৰ্ট তাৰপিছত নম্বৰ 3 ড্ৰাইভিং লাইচেন্স সাৰ্ভিস আইডেন্টিটি কাৰ্ড এটো ইস্যুড টু এমপ্লয়িজ বাই চেন্ট্ৰেল অৰ ষ্টেট গভৰ্নমেণ্ট পাছবুক ইস্যুড বাই বেংক অৰ পোষ্ট অফিচ উইথ ফটো পান কাৰ্ড স্মাৰ্ট কাৰ্ড ইস্যুড আণ্ডাৰ দ্য স্কিম অফ মিনিষ্ট্ৰী অফ লেবৰ MNREGA job card health insurance smart card issued under the Ministry of Labor pension document with photo official identity card issued to MPS MLS MLCS and 12 number Aadhaar card এইখিনি আপোনালোকে আইডেন্টিটি প্ৰুফ হিচাপে এইখিনি চাব পাৰে সো আজিৰ ভিডিঅ'টোত ইমানেই আছিল আশা কৰোঁ সকলোৰে কামখিনি দায়িত্বখিনি যাতে ভালে ভালে পাৰ হৈ যায় আপোনালোকে ভালে ভালে ভোট গ্ৰহণ কৰি মেটেৰিয়েলছ গোটেইখিনি জমা দিব পাৰে তাৰ বাবে সকলোলৈ শুভেচ্ছা থাকিল আৰু যদি ভিডিঅ'টো ভাল পালে যদি আপোনালোকৰ সহায় হৈছে বুলি ভাবিছে তেন্তে লাইক এটা কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজত তেওঁলোকে যাতে এইখিনি ইনফৰমেশ্যন পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল বুটামটো টিপি থ'ব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পায় সো ইয়াৰ নেক্সট ভিডিঅ'বোৰত মই যিখিনি ফৰ্ম আছে সেইবোৰৰ বিষয়ে আলোচনা কৰিম প্ৰিসাইডিং অফিচাৰ ডায়েৰী বা অন্যান্য যিবোৰ ফৰ্ম আছে সেইখিনিৰ বিষয়ে আলোচনা কৰিম ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ